নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে বিয়লিৰ খবৰ আৰু এই মুহূৰ্তত ষ্টুডিঅত মই গীতাশ্ৰী প্ৰথমে মহাৰাষ্ট্ৰৰ খবৰ এই মুহূৰ্তত মহাৰাষ্ট্ৰৰ ডাঙৰ খবৰটো হৈছে যে মহাৰাষ্ট্ৰৰ উপমুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগৰ প্ৰস্তাৱ আগবঢ়াইছে দেৱেন্দ্ৰ ফাৰ্নাবিছে দেৱেন্দ্ৰ ফাৰ্নাবিছে নৈতিক দায়িত্ব স্বীকাৰ কৰি লৈছে মহাৰাষ্ট্ৰত বিজেপিৰ ফলাফল ভাল নহ'ল বিজেপিৰ ফলাফল বেয়া হোৱাত সমস্ত দায়িত্ব মূৰ পাতি লৈ পদত্যাগৰ প্ৰস্তাৱ দিছে উপমুখ্যমন্ত্ৰীগৰাকীয়ে দেৱেন্দ্ৰ ফাৰ্নাবিছে উল্লেখযোগ্য যে 2019 চনত বিজেপিয়ে মহাৰাষ্ট্ৰত 23খন আসন পাইছিলে দুকুৰি আছিলে দুকুৰিৰো অধিক আছিলে বিজেপি অৰ্থাৎ এন ডি এৰ সাংসদৰ সংখ্যা বিজেপিয়ে 23খন আসন পাইছিলে বিপৰীতে এইবাৰ মুঠেই নখন আসনতে থমকি ৰ'ল ভাৰতীয় জনতা পাৰ্টি কি হ'ল দেৱেন্দ্ৰ ফাৰ্নাবিছে সকলোখিনি দায়িত্ব মূৰ পাতি লৈছে উপমুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিম বুলি কৈছে 2022 চনৰ 30 জুনত একনাথ শিন্দে মুখ্যমন্ত্ৰী হিচাপে শপত লৈছিলে 2022ৰ 30 জুনত তেতিয়া মহাৰাষ্ট্ৰৰ গোটেই ৰাজনৈতিক প্ৰেক্ষাপটত পদ পৰিৱৰ্তন হৈছিলে একনাথ শিন্দে মুখ্যমন্ত্ৰী হৈছিলে আৰু ঠিক তেনে সময়তে উপমুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হৈছিলে এটা ইকুৱেশ্যন মিলাই প্ৰাক্তন মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্নাবিছে महाराष्ट्र में चूंकि एक प्रकार से भारतीय जनता पार्टी की सारी जिम्मेदारी महाराष्ट्र में एक लीडर के रूप में मेरे ऊपर थी तो ये जो हमारा महाराष्ट्र में डिबैकल हुआ है या जो हमें एक प्रकार से हार मिली है हमारी सीटें कम हुई है इसकी पूरी जिम्मेदारी ये मेरी है मैं इस जिम्मेदारी को स्वीकारता हूं कहां कमियां रही है उसको पूरा करने की कोशिश करूंगा मैं भागने वाला आदमी तो हूं नहीं और जोरों से मैदान में उतरूंगा और हमारी पूरी पार्टी को साथ में लेकर हम लोग वापस नई स्ट्रैटेजी तैयार करेंगे और नई स्ट्रैटेजी तैयार करके हम लोग जनता के बीच जाएंगे जनता का जो विश्वास है उस विश्वास को हम लोग संपादित करेंगे আৰু মহাৰাষ্ট্ৰৰ সেয়া আছিল খবৰ ইফালে আনুষ্ঠানিকভাৱে ভংগ হ'ল যিহেতু সপ্তদশ লোকসভা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দাখিল কৰিছে পদত্যাগ পত্ৰ ৰাষ্ট্ৰপতিক পদত্যাগ পত্ৰ দাখিল কৰিলে নৰেন্দ্ৰ মোদীয়ে আনুষ্ঠানিকভাৱে ইয়াৰ লগে লগে ভংগ হৈছে সপ্তদশ লোকসভা ফলাফল ওলাল আৰু ফলাফলৰ পিছতে আনুষ্ঠানিকভাৱে পদত্যাগ পত্ৰ ৰাষ্ট্ৰপতিৰ হাতত দাখিল কৰিলে নৰেন্দ্ৰ মোদীয়ে আৰু ইফালে 8 জুনত প্ৰধানমন্ত্ৰী হিচাপে মোদীৰ শপত গ্ৰহণ 8 জুনত প্ৰধানমন্ত্ৰী হিচাপে শপত ল'বলৈ সাজু হৈছে নৰেন্দ্ৰ মোদী তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত ল'বলৈ গৈ আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তৃতীয়বাৰৰ বাবে এন ডি এৰ চৰকাৰ বিজেপিৰ দলীয় সূত্ৰই প্ৰকাশ কৰিছে এই তথ্য যিহেতু 4 বজাত আজি এন ডি এৰ গুৰুত্বপূৰ্ণ বৈঠক আৰু এতিয়া 4:07 হৈছে এতিয়া এন ডি এৰ যি বৈঠক আছে এই বৈঠকক লৈয়ে গোটেই কুচকাৱাজ আৰু এই বৈঠকত নিশ্চিত ৰূপত এটা বিষয় আলোচনা হ'ব যিহেতু এতিয়া এন ডি এৰ চৰকাৰ হ'ব আৰু ইয়াত গুৰুত্বপূৰ্ণ ভূমিকা থাকিব জে ডি ইউ বা টি ডি পিৰ তেলেগু দেশম পাৰ্টি আৰু নীতিশ কুমাৰৰ জনতা দল ইউনাইটেডৰ 12খন আসন আৰু ইফালে তেলেগু দেশমৰ 16খন আসন এইখিনি কেনেকৈ আগবাঢ়িব বা মন্ত্ৰীয়েই হওক মন্ত্ৰীপদেই হওক বা কোনোবা আন দলে মন্ত্ৰীপদ নিশ্চিত ৰূপত টি ডি পিয়ে বিচাৰিব তেওঁলোকৰ ফালৰ পৰা মন্ত্ৰী থাকক এই ধৰণৰ কথা বতৰা মুঠৰ ওপৰত চৰকাৰ গঠনৰ যিটো কুচকাৱাজ এন ডি এৰ এই মুহূৰ্তত সেই দিল্লীৰ বৈঠকত তৎপৰতা আৰু প্ৰধানমন্ত্ৰী মোদীৰ বাসগৃহত হ'ব এইখন বৈঠক সম্ভৱতঃ আৰম্ভ হৈছে ইতিমধ্যে সকলো বাঘা বাঘা নেতা যিসকল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ঘৰত উপস্থিত হৈছে আৰু এই ধৰণে বিজেপিয়ে ষ্ট্ৰেটেজি তৈয়াৰ কৰি চৰকাৰ গঠন কৰিবলৈ সাজু হৈছে 8 জুনত খুব সম্ভৱতঃ 8 জুনত আৰু এই ধৰণে আমাৰ হাতত আহি পৰিছে যে বিজেপি সূত্ৰৰ বিশেষ খবৰ যে 8 জুনত প্ৰধানমন্ত্ৰী হিচাপে পুনৰবাৰ নৰেন্দ্ৰ মোদীয়ে শপত ল'ব আৰু দৰং ওদালগুৰি সমষ্টি বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই বিজয় সাব্যস্ত কৰাৰ পিছতে মঙলদৈত আনন্দমুখৰ পৰিৱেশ এটা দিলীপ শইকীয়াই ইয়াৰ পূৰ্বে আচলতে বিজয় সাব্যস্ত কৰিম বুলি তেওঁ দাবী কৰি আহিছিলে আৰু এই মুহূৰ্তত যি দৃশ্য আপোনালোকক দেখুৱাইছোঁ কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীক পৰাস্ত কৰিছে এইখন যুঁজ তিনিকণীয়া হৈছিল বুলি বহুতেই ক'বলৈ বিচাৰে তাত দুৰ্গাদাস বড়ো আছিলে বি পি এফৰো কেণ্ডিডেট তাত থিয় কৰোৱা হৈছিলে লোকসভা নিৰ্বাচনৰ ফলাফল ওলাল দিলীপ শইকীয়া জয়যুক্ত হ'ল আৰু তাৰ পিছতে আনন্দমুখৰ পৰিৱেশ তেওঁৰ সমৰ্থকসকলে বিজেপিৰ কৰ্মীসকলে এই ধৰণে আনন্দ ফূৰ্তি কৰিছে কাৰ্যালয়তে হওক বা বিভিন্ন ঠাইতে হওক এই মুহূৰ্তত দিলীপ শইকীয়াৰ জয়ৰ পিছতে কথা পাতিছিল আমাৰ মঙলদৈৰ সাংবাদিক নৱজ্যোতি মহন্তই সেই প্ৰতিবেদন আমি আগবঢ়াম কি ক'লে দিলীপ শইকীয়াই শুনক
নিশ্চয়কৈ দৰং ওদালগুৰি লোকসভা সমষ্টিত যিটো বৃহৎ জয় লাভ কৰাৰ পিছতেই আচলতে দিলীপ শইকীয়াই আজি বিজয় উৎসৱ পালন কৰা দেখিবলৈ পোৱা গৈছে। আমি কথা পাতিবলৈ চেষ্টা কৰিম। দৰং আমাৰ যিখন আমাৰ পুৰণি ঐতিহাসিক জিলা আৰু মঙলদৈ আমাৰ সদৰ মানে জিলা হিচাপে স্বাধীনোত্তৰ ভাৰতবৰ্ষৰ কালৰ পৰা চলি আছিলে, কিন্তু এইবাৰ যিহেতু নডেল ডিষ্ট্ৰিক্ট আমাৰ ওদালগুৰি হৈছে, গতিকে কালি আমি আমাৰ যি প্ৰমাণ পত্ৰ ইত্যাদি ওদালগুৰিতে আমি লাভ কৰিলোঁ। গতিকে আজি মঙলদৈ বা দৰং জিলাৰ কাৰ্যকৰ্তাসকল, সমৰ্থক, শুভাকাংক্ষীসকলে আজি ইয়াতে আহি অলপ আনন্দ, অলপ ফূৰ্তি কৰিছে আৰু ময়ো সেই তেওঁলোকৰ লগত সহযোগী হৈছোঁ। গতিকে আজি মই আৰম্ভণিতে আকৌ এবাৰ মই দৰং ওদালগুৰি লোকসভা সমষ্টিৰ যি আমাৰ 18,14,000 ভোটাৰে ভোটদান কৰিলে সকলোকে মই মোৰ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু আগন্তুক দিনত সকলোৱে মিলি আমাৰ দৰংখনক এখন বিকশিত দৰং হিচাপে, আমাৰ ওদালগুৰিখনক, আমাৰ কামৰূপখনক, তামোলপুৰখনক বিকশিত আমাৰ অঞ্চল হিচাপে গঢ়ি তোলাৰ কাৰণে সকলোৱে কাম কৰিম। নিশ্চয়কৈ আচলতে সাংসদ, আচলতে মঙলদৈ সাংসদ, দৰং জিলা, দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজয়ী প্ৰাৰ্থী দিলীপ শইকীয়া। আৰু কোনে গঠন কৰিব চৰকাৰ? এই মুহূৰ্তত দুখনকৈ বৈঠকৰ গোটেই দিল্লীত কুচকাবাজ। এন ডি এ নে আই এন ডি আই এ, ইণ্ডিয়া এলায়েন্স নে এন ডি এ? এন ডি এৰ বৈঠক এই মুহূৰ্তত সম্ভৱতঃ আৰম্ভ হৈছে, যিহেতু 4 বজাৰ পৰা বৈঠকখন হোৱাৰ কথা আছিলে। আৰু এই গোটেই কুচকাবাজেই হৈছে চৰকাৰ গঠনৰ। 8 জুনত পুনৰবাৰ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিবলৈ সাজু হৈছে নৰেন্দ্ৰ মোদী। কিন্তু সমান্তৰালকৈ ইণ্ডিয়া গোটেই ইণ্ডিয়া ব্লকে কিন্তু আশাৰী দিয়া নাই। এন ডি এ যাতে চৰকাৰ গঠন কৰিব নোৱাৰে তাৰ বাবে নীতিশ কুমাৰৰ আৰু টি ডি বিৰ প্ৰতি এটা আস্থা এতিয়াও যেন আশাবালি ৰৈ আছে। ৰাষ্ট্ৰপতি ভৱনৰ সূত্ৰমতে 9 তাৰিখৰ পূৰ্বে শপত গ্ৰহণ কৰিব নতুন চৰকাৰে, আৰু বিজেপিৰ সূত্ৰমতে এই মুহূৰ্তত আমাৰ হাতত থকা যি খবৰ, 8 জুনত শপত গ্ৰহণ হ'ব। তাৰ পূৰ্বে বিজেপিৰ মঙলবাৰৰ এই নিৰ্বাচনৰ ফলাফলৰ ঘোষণাৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এন ডি এ মিত্ৰজোঁটক তৃতীয়বাৰৰ বাবে চৰকাৰ গঠনৰ সুবিধা দিয়াৰ বাবে যি ধন্যবাদ জনোৱা যি মন্তব্য বা তেওঁ ধন্যবাদ জনাই যি পোষ্ট কৰিলে, তেওঁ কৈছে যে দেশত 6টা দশকৰ অন্তত প্ৰথমবাৰলৈ ক্ৰমাগত তৃতীয়বাৰৰ বাবে এন ডি এৰ চৰকাৰ গঠন কৰিবলৈ গৈ আছে এন ডি এ। আৰু এই দিশটোৱে যেন এক প্ৰকাৰ স্পষ্ট কৰিছে যে এন ডি এৰ সৈতে জে ডি ইউ আছে বা টি ডি পিও আছে। টি ডি পিয়ে কিন্তু এটা তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে যে যিধৰণে কথা আগবাঢ়ে তেওঁলোকে জনাব, কিন্তু টি ডি পি এই মুহূৰ্তত তেওঁলোকে কৈছে যে তেওঁলোক এন ডি এৰ সৈতে থাকিব। কিন্তু কোন থাকিব? যদি টি ডি পি এন ডি এৰ লগতে থাকে, টি ডি পিক লৈ কিন্তু আশা এতিয়াও এৰি দিয়া নাই কংগ্ৰেছে, কংগ্ৰেছ শিবিৰে। কংগ্ৰেছৰ লক্ষণীয় বিষয়টো হৈছে যে 2009 চনৰ পিছত আটাইতকৈ বেছি আসন, 99খন আসন কংগ্ৰেছে এইবাৰ লাভ কৰিছে। কংগ্ৰেছৰ হাতত আসনৰ সংখ্যা নাই আৰু কংগ্ৰেছ যে চৰকাৰ গঠন যদি কৰিবলৈ আশা পালি ৰৈও আছে সন্মুখত, কিন্তু বাধা বহুকেইটা থাকিব, প্ৰত্যাহ্বান বুলি ক'ব লাগিব, প্ৰত্যাহ্বান বহুকেইটা থাকিব। সমান্তৰালকৈ এন ডি এৰ চৰকাৰ গঠনৰ তৎপৰতা অব্যাহত আছে আৰু আজি 6 বজাত ইণ্ডি ব্লকৰো বৈঠক আছে। আজি নতুন দিল্লীত এন ডি এ মিত্ৰজোঁটৰ বৈঠক, বৈঠকত অংশগ্ৰহণৰ বাবে এন ডি এৰ প্ৰতিটো অংশীদাৰী দলৰ নেতা তেওঁলোকে দিল্লীত যাত্ৰা কৰিছে। জে ডি ইউৰ প্ৰধান নীতিশ কুমাৰ গৈছে, কিন্তু তাৎপৰ্যপূৰ্ণ আন এটা দিশ যে জে ডি ইউৰ মুৰব্বী নীতিশ কুমাৰ যিখন বিমানত গৈছে পাটনাৰ পৰা দিল্লী অভিমুখে, পিছৰ ছিটটোত বহি আছিলে আৰ জে ডিৰ তেজস্বী যাদৱ। আৰু তেজস্বী যাদৱ যি ইণ্ডি ব্লকৰ অংশীদাৰ বা আৰ জে ডি ইণ্ডি ব্লকৰ অংশীদাৰ আৰু ইণ্ডিয়া ব্লকৰ অংশীদাৰ হিচাপে আনখন 6 বজাৰ পৰা হ'বলগীয়া ইণ্ডিয়া ব্লকৰ বৈঠকলৈ গৈ আছিলে। দুয়োগৰাকী কিন্তু ইমূৰে সিমূৰে বহি থকা বা দুটা পৃথক পৃথক কেম্পত থকা দুয়োগৰাকী নেতা, কিন্তু দুয়োগৰাকী একেলগে গৈছিলে আৰু পিছৰ বাৰ উভতি অহাৰ সময়ত বা অৱতৰণৰ সময়ত একেলগে বহি থকাও দেখা গৈছিলে। যি নহওক, ইফালে আহিছোঁ টি ডি পিৰ কথালৈ। টি ডি পি প্ৰধান চন্দ্ৰবাবু নাইডুৱে তেওঁ দিল্লীলৈ যাত্ৰা কৰিছে। ইফালে 12খন আসনেৰে নীতিশৰ জে ডি ইউ আৰু 16খন আসনৰ সৈতে তেলেগু দেশম পাৰ্টীয়ে চৰকাৰ গঠনত যে এটা গুৰুত্বপূৰ্ণ ভূমিকা ল'ব, তেওঁলোকৰ হয়তো তেওঁলোকে হয়তো খুব শক্তিশালী বা মজবুত স্থিতি এটা তেওঁলোকে থাকিব। বহুতে তেওঁলোকক এইধৰণে আনকি ক'বলৈ বিচাৰিছে যে তেওঁলোক কিং মেকাৰ, তেওঁলোকৰ ওপৰতে বহুখিনি নিৰ্ভৰশীল। আৰু আনহাতে কংগ্ৰেছে এইধৰণে আশা পালি ৰৈ আছে যে যদি নীতিশ কুমাৰে যিহেতু ইণ্ডিয়া ব্লকৰ আৰম্ভণি কৰিছিলে, নীতিশ কুমাৰক লৈ এতিয়াও আশা আছে, যদি আহি যায় তেনেহ'লে হয়তো উলটফেৰ কৰি দিব পাৰে। এই ধৰণৰ আশা এটা টি ডি পি আৰু জে ডি ইউৰ প্ৰতি কংগ্ৰেছৰ আছে। লক্ষণীয়ভাৱে দুয়োটা দলকে ইণ্ডিয়া এলায়েন্স মিত্ৰজোঁটৰ যোগদানৰ বাবে আমন্ত্ৰণ যিহেতু জনোৱা হৈছে, আজি পুৱা পাটনাৰ পৰা একেখন বিমানতে জে ডি ইউ আৰু আৰ জে ডি নেতা দুয়োগৰাকী, লালপ্ৰসাদ যাদৱৰ পুত্ৰ তেজস্বী যাদৱ আৰু ইফালে নীতিশ কুমাৰ দুয়োগৰাকীয়ে যাত্ৰা কৰিছে। ইফালে চৰকাৰ গঠনৰ সমানেই কিন্তু ইণ্ডিয়া এলায়েন্সৰ তৎপৰতা যি অব্যাহত ৰাখিছে, প্ৰশ্নটো এতিয়াই বা চৰ্চাটো এই
ধৰণৰ যে কাৰ হাতত কিমান সংখ্যা বা কোনে গঠন কৰিব সরকার আমি কিছু ফিগার্স আপোনালোকক দেখুৱাইছো ইয়া জনাদেশ উদ্ধৱ ঠাকৰে শিৱসেনাৰ হাতত তাৎপৰ্যপূৰ্ণ বহুকেইখন আসন আছে নখনকৈ আসন আছে ইফালে শিৱসেনা একনাথ শিন্দেৰ হাতত হাতখন আসন আছে আৰু এটা আমি দৃশ্য আপোনালোকক দেখুৱাইছো ডি এম কে অন্যতম এটা গুৰু দল এটা ডি এম কে 22খন আসন আছে ইণ্ডিয়া ব্লকৰ ডি এম কে ইফালে জে ডি ইউৰ 12খন আসন বিজেপিৰ অকলেই বিজেপিয়ে 240খন আসন লাভ কৰিবলৈ সক্ষম হৈছে আৰু বাকীকেইখন আসন মিলি এই ধৰণে আমি দুয়োটা এলায়েন্সৰ কথা আমি কৈছোঁ আৰু লক্ষণীয় বিষয়টো হৈছে যে 2009 চনৰ পিছত 99খন আসন এইবাৰেই লাভ কৰিছে আটাইতকৈ শক্তিশালী ৰূপত এই বিগত বছৰৰ ভিতৰত কংগ্ৰেছ আৰু 234খন আসন লাভৰ জৰিয়তে ইণ্ডিয়া এলায়েন্সে নীতিশ কুমাৰ চন্দ্ৰবাবু নাইডুক যোগাযোগতো ৰাখিছে উদ্ধৱ ঠাকৰে অৱশ্যে আজি ইণ্ডিয়া ব্লকৰ বৈঠকখনত থাকে নে নাথাকে সেয়াও কিন্তু নিশ্চিত নহয় সম্ভৱতঃ নাথাকে তৃতীয়বাৰৰ বাবে এন ডি এ চৰকাৰ গঠনৰ সুবিধা নিদিবলৈ যাতে সুবিধা নিদিয়ে তাৰ বাবে এন ডি এ মিত্ৰজোঁটৰ দুই সংগী দল মুৰব্বী ইণ্ডিয়া এলায়েন্সত যোগদান কৰিবলৈ আহ্বান জনাইছে অৰ্থাৎ টি ডি পিৰ মুৰব্বী চন্দ্ৰবাবু নাইডু আৰু ইফালে নীতিশ কুমাৰক ইফালে জে ডি ইউ নেতা নীতিশ কুমাৰ আৰু আৰ জে ডি নেতা তেজস্বী যাদৱ দুয়োগৰাকী ইতিমধ্যে কৈছোঁ যে একেলগে তেওঁলোকে একেখন বিমানতে উৰা মাৰিছে পাটনাৰ পৰা দিল্লী অভিমুখে বিমানত উঠাৰ সময়ত নীতিশ কুমাৰ আৰু তেজস্বী যাদৱ অগা পিছাকৈ বহি আছিলে আৰু তাৰ বিপৰীতে টেক অফৰ সময়ত দেখা গ'ল একে শাৰীতে তেওঁলোক বহি আছিলে নীতিশ আৰু তেজস্বীৰ এই বিমান যাত্ৰা এতিয়া বিশেষ কিবা চৰ্চা দিছে নেকি কিন্তু দিছে ইংগিত কিবা বিশেষ বহন কৰিছে নেকি সেয়া সময়ে ক'ব কিয়নো দুয়োটা কেম্পে সেয়া এন ডি এ হওক নীতিশ কুমাৰৰ ওপৰত ভৰসা কৰি আছে সেয়া যদি ইণ্ডিয়া ব্লকৰ কথাই কওঁ নীতিশ কুমাৰৰ ওপৰত ভৰসা কৰি আছে নীতিশ কুমাৰ যথেষ্ট শক্তিশালী ৰূপত আজিৰ তাৰিখত আটাইতকৈ চৰ্চাত থকা অন্যতম এগৰাকী ব্যক্তি কিন্তু আগমুহূৰ্তত একেলগে অগা পিছাকৈ বহা এই দুয়োগৰাকী নেতা আৰ জে ডি আৰু জে ডি ইউ নেতা দুয়োগৰাকী নামি অহাৰ সময়ত কিন্তু একেলগে বহিল আৰু কিবা বিশেষ ইংগিত দিয়ক নিদিয়ক ই কিন্তু চৰ্চাৰ যথেষ্ট খোৰাক দিছে চাৰিওফালে সময়খিনিতে এটা বিৰতিৰ আৰু এই মুহূৰ্তত জনাম যে জালুকবাৰী আৰক্ষী থানাৰ পৰা পলাইছে চোৰ লকাপৰ পৰাই পলাইছে এজন চোৰ থানাৰ পৰা দৌৰি পলায়ন কৰিছে চোৰটোৱে পলায়ন কৰা চোৰক খেদি থোৱাৰ দৃশ্যবন্দী হৈছে কেমেৰাত আৰু খেদিও চোৰক ধৰাত ব্যৰ্থ হৈছে জালুকবাৰী আৰক্ষী চোৰ পুলিচৰ দৌৰাৰ কথা হয়তো আপুনি শুনিছে হয়তো টিভিত কেতিয়াবা চিনেমাত দেখিছে কিন্তু এই মুহূৰ্তত সঁচাকৈ চোৰ পুলিচৰ এই যি দৌৰ এই দৃশ্য দেখা গৈছে আৰু জালুকবাৰী আৰক্ষীৰ থানাৰ পৰাই পলাইছে চোৰ লকআপৰ পৰাই পলাইছে এটা চোৰ পলাইছে এফালে চোৰৰ তিঘিল খিলনি চাৰিওফালে চুৰি হৈছে চুৰিকাণ্ডৰ ঘটনা বাঢ়িছে আৰু তাৰ মাজতে লকআপৰ পৰাই পলাইছে এটা চোৰ আৰু এই চোৰ ধৰিবলৈ আৰক্ষীৰ দৌৰ থানাৰ পৰা দৌৰি পলায়ন কৰিছে চোৰটোৱে আৰু পলায়ন কৰা চোৰক খেদি যোৱা দৃশ্যবন্দী হৈছে কেমেৰাত খেদি চোৰক ধৰিব কিন্তু পৰা নাই ব্যৰ্থ হৈছে এতিয়ালৈকে জালুকবাৰী আৰক্ষী চোৰ পুলিচৰ দৌৰ বুলি জিখাৰী কথা কোৱা হয় এয়া চোৰ আগে আগে দৌৰিছে লকআপৰ পৰাই পলাল চোৰ আৰু পিছে পিছে আৰক্ষীৰ লোকসকল ব্যৱসায়িক অপহৰণ কৰা অভিযুক্ত পৰিছে আৰক্ষীৰ জালত এলাহাবাদৰ ব্যৱসায়িক অপহৰণ কৰা অভিযুক্ত পৰিছে আৰক্ষীৰ জালত নকল সোণ চক্ৰ এটাই অপহৰণ কৰিছিলে আশীষ পাণ্ডিত নামৰ সেই লোকগৰাকীক গুৱাহাটীৰ জালুকবাৰীত সংঘটিত হৈছিল এই ঘটনা অভিযুক্ত ইছলাম আলী ওরফে চাহিলক গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে আৰু এই পৰ্যন্ত আৰক্ষীয়ে উদ্ধাৰ অৱশ্যে কৰিব পৰা নাই অপহৰণ কাণ্ডত ব্যৱহৃত সেই স্কৰ্পিঅ' বাহনখন আৰু বৃহস্পতিবাৰে সোণ কিনিবলৈ অহা আশীষক কটাহবাৰীৰ ৰাজপথত পেলাই গৈছিল দুৰ্বৃত্তই চাহিলক অধিক জেৰা চলাইছে আৰক্ষীয়ে লগতে উলিয়াইছে নকল সোণৰ কাৰবাৰৰ ভয়ংকৰ তথ্য যি নকল সোণৰ কাৰবাৰ ক'ৰ ক'ৰ পৰা চলে মাজে সময়ে কিছু তথ্য ওলাই থাকে নকল সোণৰ নাও বিক্ৰী কৰা আন মূৰ্তি বিক্ৰী কৰা এই ধৰণৰ চক্ৰ এটাই বিভিন্নজনক জালত পেলায় কিন্তু এইবাৰ যি ঘটনা সংঘটিত হ'ল অপহৰণৰ ঘটনা সম্প্ৰতি দিছপুৰ আৰক্ষী থানাৰ লকআপত আছে অপহৰণকাৰী ইছলাম আলী ওৰফে চাহিল ফোনযোগে সংযুক্ত হৈছোঁ এই মুহূৰ্তত আমাৰ সতীৰ্থ দীপাংকৰ দাসৰ সৈতে দীপাংকৰ
জালুকবাৰীত সংঘটিত যিটো ঘটনা এতিয়া আৰক্ষীৰ জালত পৰিছে এজন, কিন্তু কেনেকৈ আচলতে গোটেই ঘটনাটো সংঘটিত কৰিছিলে সেয়া এটা প্ৰশ্ন, আৰু লগতে নিশ্চয়কৈ এজন বা দুজন মানুহৰ কাম নহয়। নিশ্চয় গীতাশ্ৰী, গোটেই সমগ্ৰ ঘটনাৰ যিটো অনুসন্ধান সেয়া বৰ্তমান দিছপুৰ আৰক্ষীয়ে চলাই থকাৰ খবৰ আমি লাভ কৰিছোঁ। আৰু যিগৰাকী ইছলাম আলী, যিটো আমি ফটোগ্ৰাফ দেখুৱাইছো, আৰু এই মূল অভিযুক্তটোৱে ইয়াৰ পূৰ্বে পানবজাৰ আৰক্ষীৰ হাততো তেওঁ গ্ৰেপ্তাৰ হৈছিলে, কৰি কেন্দ্ৰীয় কাৰাগাৰলৈ তেওঁ প্ৰেৰণ কৰা হ'ল। কিন্তু জেলৰ পৰা ওলাই আহি পুনৰ এই যি দুই নম্বৰী কাৰবাৰ, সেই কাৰবাৰৰ সৈতে জড়িত থকাৰ তথ্য আৰক্ষীয়ে লাভ কৰিছিল। আৰু বিগত সময়ছোৱাত যি চাঞ্চল্যকৰ ঘটনাটো যোৱা বৃহস্পতিবাৰে সংঘটিত হৈছিল গুৱাহাটীৰ জালুকবাৰীত, কটাবাৰীত আহি সেইজন অপহৃত লোকক ৰাজপথত পেলাই যোৱাৰ নিচিনা ঘটনাৰ তথ্য পোহৰলৈ আহিল। কিন্তু এলাহাবাদৰ পৰা গুৱাহাটীলৈ আহি নকল ফোনৰ চক্ৰত পৰি নিজকে সৰ্বশান্ত হোৱা ব্যৱসায়ীয়ে কিন্তু সমগ্ৰ ঘটনাটো আৰক্ষীৰ আগত তেওঁলোকে সম্পূৰ্ণ তথ্য এক প্ৰকাৰ যোগান ধৰাৰ পৰা বিৰত থাকিল। আৰু গোটেই কথাটোক লৈ যিহেতু বঙালমাৰাৰ পৰা এই সমগ্ৰ নেটৱৰ্কটো গুৱাহাটীত চলি আছে, কাৰণ এই মুহূৰ্তত যদি ক'বলগীয়া হয় তেতিয়াহ'লে বঙালমাৰাত এই ধৰণৰ কাৰবাৰ বৰ্তমান নিসিজা হৈছে। কাৰণ আমি পূৰ্বেও জানো যে আনন্দ মিশ্ৰ যেতিয়া এছ পি হৈ আছিল, তদানীন্তন সেইগৰাকী এছ পিৰ সময়ছোৱাতেই এই ধৰণৰ এটা ভয়ংকৰ নেক্সাছৰ তথ্য পোহৰলৈ আহিছিল। কিন্তু তাৰপিছত যদি আমি চাওঁ, এই গোটেই কাৰবাৰটোৱে এক প্ৰকাৰ কিন্তু গুৱাহাটীৰ কটাবাৰীলৈ উঠি অহা ধৰণৰ ঘটনা পোহৰলৈ আহিল। এইগৰাকী ইছলাম, যিগৰাকী ইছলাম আলী, তেওঁক আৰক্ষীয়ে বৰ্তমান সোধপোছ চলাই আছে দিছপুৰ আৰক্ষী থানাত। কিন্তু তেওঁক কি ধৰণে শাস্তি প্ৰদান কৰিব বা গোটেই ঘটনাৰে তেওঁলোক কি ধৰণে ইনভলভমেণ্ট পাব আৰক্ষীয়ে, সেয়া নিশ্চয় এটা প্ৰশ্নৰ পৰিৱেশ সৃষ্টি হ'ব। কাৰণ এগৰাকী এলাহাবাদৰ ব্যৱসায়ীক স্কৰপিঅ'ত উঠাই লৈ যোৱা হ'ল, তাৰপিছত তেওঁক ৰাজপথত পেলাই থলে 24 ঘণ্টাৰ পিছত, তাৰপিছত সেইদিনৰ পৰা এই অভিযুক্তটো পলাতক হৈ আছিলে। গতিকে গোটেই ঘটনাটোক আৰক্ষীয়ে এটা উচিত তদন্তৰ মাজলৈ যদি সমগ্ৰ ঘটনাটো আগবঢ়াই লৈ যায়, তেতিয়াহ'লে এটা কথা স্পষ্ট হৈ পৰিব যে গুৱাহাটীত যে বৰ্তমান বঙালমাৰাৰ এটা বৃহৎ নেটৱৰ্ক, বৃহৎ চক্ৰ যে সক্ৰিয় হৈ আছে। কাৰণ আমি বিগত কেইবাটা দিন ধৰি যদি চাওঁ, তেতিয়াহ'লে গুৱাহাটীত জালনটকে ধৰি নকল সোণ আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আৰু প্ৰতিটো ঘটনাৰে কিন্তু লিংক যদি চোৱা যায়, তেতিয়াহ'লে লখিমপুৰৰ বঙালমাৰাৰ লখিমপুৰ কানেকশ্যন, বঙালমাৰা কানেকশ্যন আপুনি কোৱাৰ ধৰণে আৰক্ষীয়ে কেনেকৈ উৎখাত কৰিব এই গোটেই চক্ৰটো, সেয়াও কিন্তু এটা ডাঙৰ প্ৰশ্ন। বা কেতিয়াকৈ উৎখাত কৰিব পাৰিব, কিয় পৰা নাই এতিয়ালৈকে, বিদায় লৈছো আপোনাৰ পৰা। এই ঘটনাটো সোধা পোছা কৰা হৈছে, চাহি লওক, হয়তো আৰু কিছু তথ্য ওলাব। টেক্সট হেডলাইন্স আগবঢ়াইছে এভৰিডে মাছালা, সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট, এভৰিডে স্পাইচেছ বেষ্ট। মনত ৰাখিব, ভাল কৰি হ'ব লাগিব আৰু জন, এভৰিডে মাছালাৰ টেষ্টি হ'ব ভোজন। এভৰিডে স্পাইচেছ 100% টেষ্ট, এভৰিডে স্পাইচেছ বেষ্ট। সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে জিভাত দিয়ে আচল জুতি, এভৰিডে স্পাইচেছ 100% টেষ্ট। টেক্সট হেডলাইন্স আগবঢ়াইছে এভৰিডে মাছালা।